ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইতিমধ্যে গম পাইছে যে দুহেজাৰ পঁচিছ বৰ্ষৰ এইচ এছ এল চি পৰীক্ষাটো কেনেধৰণৰ হ'বলৈ গৈ আছে কিমান টান হ'ব বা কিমান সহজ হ'ব ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই দিছোঁ তোমালোকে সেই ভিডিঅ'টি চাবা ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আৰু আমি গণিত বিষয়টো কিদৰে সহজ কৰিব পাৰি ইয়াৰ ওপৰত তিনিটা মূল মন্ত্ৰৰ বিষয়ে আলোচনা কৰা হৈছে তোমালোকে সেই ভিডিঅ'টি চাবা ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব আৰু আজিৰ ভিডিঅ'ত আমি কি আলোচনা কৰিম যে দুহেজাৰ পঁচিছ বৰ্ষত হ'বলগীয়া যিটো এইচ এছ এল চি পৰীক্ষা তাৰে মেথমেটিক্স ছাবজেক্টটোৰ ওপৰত কেনেধৰণৰ কুৱেশ্যন হ'ব তাৰে এটা চেম্পল কুৱেশ্যন পেপাৰ আমি আলোচনা কৰিম যিটো ছেবাৰ তৰফৰ পৰা পঠিয়াইছে এইটো এটা জাষ্ট চেম্পল পেপাৰহে মানে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে কনচেপ্ট বেছ ত' ইয়াত কি কৈছে প্ৰথমতে পঢ়ি লৈছোঁ ইয়াত কৈছে যে দিছ ইজ পিয়'ৰলি এ চেম্পুল কুৱেশ্যন পেপাৰ অফ ক্লাছ টেন মেথমেটিক কৰ্চ দ্য টাইপ অফ কুৱেশ্যন ইন ব'থ ইণ্টাৰনেল একজামিনেশ্যন এজ ৱেল এজ ফাইনেল ব'ৰ্ড এক্সামিনেশ্যন উইল লাইটলি বি অফ দ্য নেচাৰ গিভেন ইন দিছ চেম্পুল পেপাৰ বাট দ্য কুৱেশ্যন এন টেক্স ষ্টেটমেণ্টছ উইল বি ডিফাৰেঞ্চ ইন বোট ইণ্টাৰনেল এজ ৱেল এজ বৰ্ড এক্সামিনেশ্যন টপিকছ আৰ চেপ্তাৰ ৱাইজ মাৰ্কছ অফ কুৱেশ্যন আৰ ইণ্ডিকেটিভ অনলি এ চ'ৰ্চ কি বুলি কৈছে চেণ্ট্ৰেল ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন চিবিএছই ব'ৰ্ডৰ পৰা মানে এই পেপাৰখন লোৱা হৈছে ত' ইয়াত কি বুলি কৈছে যে এম চি কিউ টাইপৰ কুৱেশ্যনবিলাক আৰু লং এনচাৰ টাইপৰ কুৱেশ্যনবিলাক ইয়াত একে একেলগে দিয়া আছে ঠিক আছে আৰু আমাৰ এইচ এছ এল চি পৰীক্ষাত কি হ'ব এইচ এছ এল চি পৰীক্ষাত ছেপাৰেটলি হ'ব মানে এম চি কিউটো বেলেগ এটা পেপাৰত হ'ব লং এন্সাৰ টাইপৰ কুৱেশ্যনটো এটা বেলেগ পেপাৰত হ'ব ঠিক আছে আৰু ইয়াত কি বুলি কৈছে যে এইবিলাক কুৱেশ্যনে তোমালোকৰ পৰীক্ষাত আহিব তেনেধৰণৰ নহয় ঠিক আছে এইটো এটা চেম্পল পেপাৰহে মানে এনেধৰণৰ কুৱেশ্যন তোমালোকৰ পৰীক্ষাত আহিব পাৰে চেপ্টাৰ ওৱানৰ পৰা আমি যিখিনি কুৱেশ্যন পাম সেইখিনি আমি ছল্ভ কৰিম আজিৰ ক্লাছত আৰু বাকীখিনি তোমালোকে প্ৰেক্টিচ কৰিবা যেতিয়া তোমালোকৰ স্কুলত চেপ্তাৰবিলাক শিকোৱা হ'ব আৰু ক্লাছ টেনৰ গণিতৰ সকলোখিনি চল্যুচন চেপ্টাৰ ৱাইজ আমাৰ চেনেলত কৰাই দিয়া হৈছে তোমালোকে প্লে'লিষ্টত গৈ চেপ্তাৰ ৱাইজ এক্সাৰচাইজ ৱাইজ আটাইখিনি চলিউচন চাব পাৰিবা ছেকশ্যন এট কি বুলি কৈছে ওৱান মাৰ্কৰ কাৰণে এম চি কো কুৱেশ্যনবিলাক আছে এক নম্বৰটোত কি বুলি কৈছে এল চি এম অফ টু ডি পাৱাৰ থ্ৰী ইন টু থ্ৰী ইন টু ফাইভ এণ্ড টু দি পাৱাৰ ফ'ৰ ইন্টু ফাইভ ইন্টু ছেভেন ইজ মানে এই দুটা সংখ্যাত আমি কি কৰিব লাগে এল চি এম উলিয়াব লাগে লখাগু উলিয়াব লাগে চাৰিটা অপশ্যন দিয়া আছে চ' প্ৰথমটো কি আছে টু দি পাৱাৰ থ্ৰী ইন টু থ্ৰী ইন টু ফাইভ পিছতটো কি আছে টু দি পাৱাৰ ফ'ৰ ইন টু ফাইভ ইণ্টু ছেভেন তামি উলিয়াব লাগে লখাগু এল চি এম তো এতিয়া লক্ষ্য কৰা এই দুটা সংখ্যাৰ ভিতৰত ইয়াতো টু আছে ইয়াতো টু আছে তো লখাগু উলিয়াবলৈ যিটোৰ পাৱাৰ বেছি সেইটো ল'ব লাগে টু ডি পাৱাৰ ফ'ৰটো লোৱা টু ডি পাৱাৰ ফ'ৰ ইন টু তাৰপিছত মিল থকা কি আছে ফাইভ এটা মিল আছে ফাইভ তাৰপিছত মিল নথকাকেইটা লোৱা কি আছে থ্ৰী ইন টু ছেভেন গতিকে এইখিনি ইনটো কৰিলে আমি পাই আছোঁ ওৱান ছিক্স এইট জিৰ' তেতিয়াহ'লে আমাৰ শুদ্ধটোৰ কোনটো হ'ব অপশ্যন চি দুই নম্বৰত কি বুলি কৈছে যে এই সংখ্যা দুটাৰ আমি কি কৰিব লাগে এ চি এফ উলিয়াব লাগে চাৰিটা অপশ্যন দিয়া আছে কোনটো শুদ্ধ হ'ব বাচি উলিয়াব লাগে তো চোৱা দুই নম্বৰটো চোৱা ইয়াত কি বুলি কৈছে থ্ৰী টু দি পাৱাৰ ফ'ৰ ইন টু টু দি পাৱাৰ ফ'ৰ ইন টু ছেভেন টু দি পাৱাৰ থ্ৰী তাৰপিছত কি আছে থ্ৰী টু দি পাৱাৰ টু ইন টু ফাইভ ইণ্টু ছেভেন ত' এইবাৰ আমি উলিয়াব লাগে এ চি এফ মই কি বুলি কৈছিলোঁ এল চি এম বুলি ক'লে দুইৰ পাৱাৰ চ ইয়াতে দুই আছে ইয়াতো দুই আছে দুইৰ পাৱাৰ যিটো বেছি সেইটো লৈছিলোঁ আমি ঠিক আছে এ চি এফ বুলি ক'লে চোৱা একে একে থাকিলে যিটোৰ পাৱাৰ কম সেইটো ল'ম আমি মিল থকাটো থ্ৰী টু ড্ৰি পাৱাৰ টু হ'ব মানে ইয়াত থ্ৰী টু ড্ৰি পুৱাৰ টু আছে ইয়াত থ্ৰি টু ড্ৰি পাৱাৰ ফ'ৰ আছে থ্ৰী টু জি পাৱাৰ টু আহিব তাৰপিছত আৰু কিবা মিল আছেনে এইটো ছেভেন এটা আছে গতিকে কিমান হ'ব থ্ৰী স্কুৱাৰ মানে নাইন নাইন ইন টু ছেভেন ছিক্সটি থ্ৰী তেতিয়াহ'লে আমাৰ শুদ্ধটো হ'ব অপশ্যন বি ছিক্সটি থ্ৰী এইবাৰ বুজিলেনে এম চি কু ডেপৰ কুৱেশ্যনবিলাক কেনেধৰণৰ আহিব পাৰে য'ত তোমালোকৰ ওৱান মাৰ্ক থাকিব আৰু এইবাৰ ছেকশ্যন বিছ চোৱা ভি এছ এ টাইপৰ কুৱেশ্যনবিলাক কেনেধৰণে আহিব পাৰে য'ত তোমালোকৰ টু মাৰ্কছ থাকিব পাৰে থ্ৰী মাৰ্কছ বা ফাইভ মাৰ্ক্স থাকিব পাৰে চ' তিনি নম্বৰত কি বুলি কৈছে ইউজিং প্ৰাইম ফেক্টৰাইজেচন ফাইণ্ড এ চি এফ এণ্ড এল চি এম অফ নাইণ্টি ছিক্স এণ্ড ওৱান টুৱেণ্টি মানে নাইণ্টি ছিক্স আৰু ওৱান টুৱেণ্টিত আমি কি কৰিব লাগে এ চি এফ আৰু এল চি এম উলিয়াব লাগে তো চোৱা প্ৰথমতে নাইণ্টি ছিক্সৰ মৌলিক উত্তৰকৰণ কৰি লোৱা নাইণ্টি ছিক্স দুই হাজি যাব ফ'ৰ এইট দুই হেজি যাব 2 4 दो दि दो दि दो दि 2 2 12 2 2 6 2 2 3 কি হব 2 ^ 5 * 3 ^ 1 তারপর 120 120 2 2 যাব 60 2 2 30 2 2 15 3 2 5 তো ইয়াত আমি কি পালো 2 ^ 3 * 3 * 5 তো এবারে আমি কি কৰিব লাগে এসএ বুলিয়াব লাগে এ চি এফ ইকুৱেল এ চি এফ মানে মিল থকা থ্ৰী এটা মিল আছে ইণ্টু টু ডি পাৰ ফাইভ আছে টু ডি পাৰ থ্ৰী আছে টু ডি পি আহিব কমটো আহিব ত' ইকুৱেল টু ডি পি মানে এইট তিনি ইয়াত গুণ চৌব্বিছ ত' এ চি এফ হৈ গ'ল গতিকে নাইণ্টি ছিক্স আৰু ওৱান টুৱেণ্টিত এ চি এফ কিমান টুৱেণ্টি ফ'ৰ এইবাৰ এল চি এম উলিওৱা এল চি এম এল চি এমটো চোৱা মিল থকাটো আহিব থ্ৰী আৰু টু কি হ'ব টু ডি পাইভ আহিব আৰু এটা পাছ ৰৈ গ'ল থ্ৰী ইণ্টু ফাইভ ফিফটিন ইন্টু টু ডি পোৱাৰ ফাইভ মানে থাৰ্টি টু এতিয়া থাৰ্টি টু আৰু ফিফটিন যদি আমি ইন্টু কৰোঁ ফ'ৰ এইট্টি হৈ গ'ল গতিকে নাইণ্টি ছিক্স আৰু ওৱান টুৱেণ্টিৰ লখাগো হৈ গ'ল আমাৰ ফ'ৰ এইট্টি আৰু গখাও হৈ গ'ল আমাৰ টুৱেণ্টি ফ'ৰ বাছ এইখিনি এইখিনি তোমালোকে কৰি দিবা টু মাৰ্কৰ কাৰণে চাৰি নম্বৰটো ছয় ইয়াত কি বুলি কৈছে ফাইন এল চি এম অফ ফাইভ ছেভেণ্টি ছিক্স এণ্ড ফাইভ ওৱান টু বাই প্ৰাইম ফেক্টৰাইজেচন এইটো আমাক একেই কৈছে এই দুটা সংখ্যাৰে আমি কি কৰিব লাগে মৌলিক উত্তৰকৰণ পদ্ধতিৰে এল চি এম উলিয়াব লাগে তই চোৱা ফাইভ ছেভেন ছিক্স দুয়টি যাব দুদুণ চাৰি দুই আঠগুণ ষোল্ল দুই আঠ গুণ ষোল্ল আকৌ দুয়টি যাব দুই এগুণ দুই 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 চাৰিগুণ আঠ দুই চাৰিগুণ আঠ আকৌ দুই এটি যাব দুই সাতগুণ চৈধ্য দুই দুগুণ চাৰি আকৌ দুয়টি যাব দুই তিনি গুণ ছয় দুই ছয় গুণ বাৰ আকৌ দুই এটি যাব দুই ওঠৰ গুণ ছয়ত্ৰিছ আকৌ দুয়টি যাব ন বাৰ আকৌ তিনি তিনি ত' ইয়াত কি আছে ফাইভ ছেভেণ্টি ছিক্স ত' টু দি পাৱাৰ কিমান হ'ব এক দুই তিনি চাৰি পাঁচ ছয় ইন টু থ্ৰী টু দি পাৱাৰ টু আৰু এটা কি আছে ফাইভ ওৱান টু ইকুৱেল ফাইভ ওৱান টু দুই এটি যাব দুই দুগুণ চাৰি এক থাকিব এঘাৰ দুই পাঁচ গুণ দহ দুই ছয় গুণ বাৰ আকৌ দুই এটি যাব দুই এগুণ দুই দুই দুগুণ চাৰি দুই এক গুণ ষোল্ল আকৌ দুই দি যাব দুই ছয় গুণ বাৰ দুই চাৰিগুণ আঠ আকৌ দুই দি যাব থাৰ্টি টু আকৌ দুই এটি যাব ষোল্ল আকৌ দুই হেজি যাব আঠ বাৰ আকৌ দুই হেজি যাব চাৰিবাৰ দুই হাজি দুই বাৰ টু জি পাৱাৰ কিমান হ'ল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন টু জি পাৱাৰ নাইন এইবাৰ আমি কি উলিয়াব লাগে এল চি এম উলিয়াব লাগে এল চি এম ইকুৱেল কিমান হ'ব এল চি এম মানে কি চোৱা ইয়াত দুই ইয়াতো দুই আছে ত' টু জি পাৱাৰ নাইনটো ল'ম আমি ঠিক আছে টু জি পাৱাৰ নাইন আৰু কি ৰৈ গ'ল থ্ৰি টু জি পাৱাৰ টু ত' চোৱা টু জি পাৱাৰ নাইন মানে কি আছিলে ফাইভ ওৱান টু ইন টু থ্ৰী টু পাৱাৰ টু মানে নাইন এতিয়া ফাইভ ওৱান টু আৰু নাইন যদি আমি ইণ্টু কৰোঁ কিমান পাম ফ'ৰ ছিক্স জিৰ' এইট পাম হৈ গ'ল পাঁচ নম্বৰটো চোৱা ইয়াত কি বুলি কৈছে ফাইণ্ড এচিয়া অফ ছিক্স ছিক্সটি এণ্ড ছেভেন জিৰ' ফ'ৰ বাই প্ৰাইম ফেক্টৰাইজেশ্যন অৰ্থাৎ আমি কি কৰিব লাগে এই দুটা সংখ্যাৰ এছিয়া উলিয়াব লাগে কি আছে ছিক্স ছিক্সটি আৰু ছেভেন জিৰ' ফ'ৰ ছিক্স ছিক্সটি দুই এজি যাবনে দুই তিনি গুণ ছয় দুই তিনি গুণ ছয় আৰু ইয়াত কি আছে জিৰ' দুই এতিয়া তিনিদি গৈ আছে তিনি এক গুণ তিনি তিনি এক গুণ তিনি শূন্য আকৌ দুই হেজি দুই পাঁচ গুণ দহ দুই পাঁচ গুণ দহ পাঁচ দি যাব এঘাৰ বাৰ তেতিয়াহ'লে কি এই নম্বৰ এইটো পাঁচ নম্বৰ কি আছে ছিক্স ছিক্সটি ইকুৱেল দুই কেইটা আছে দুটা টু দি পাৱাৰ টু ইন টু থ্ৰী ইণ্টু ফাইভ ইন্টু ইলেভেন তাৰপিছত কি আছে ছেভেন জিৰ' ফ'ৰ ছেভেন জিৰ' ফ'ৰ ইকুৱেল চোৱা ছেভেন জিৰ' ফ'ৰ দুই এৰি গৈছে দুই তিনি গুণ ছয় দুই পাঁচ গুণ দহ দুই দুই গুণ চাৰি দুই এৰি দুই এগুণ দুই দুই সাত গুণ চৈধ্য দুই ছয় গুণ বাৰ দুই এৰি দুই আঠগুণ ষোল্ল দুই আঠ গুণ ষোল্ল দুই এৰি দি যাব ফৰ্টি ফ'ৰ এইবাৰ দুই এৰি দি যাব টুৱেণ্টি টু দুই এৰি এঘাৰ ত' টু কেইটা পালোঁ এক দুই তিনি চাৰি পাঁচ ছয় টু জি পাৱাৰ ছিক্স ইন টু কি আছে ইলেভেন এইবাৰ আমি কি উলিয়াব লাগে এ চি এফ উলিয়াব লাগে এই দুটা সংখ্যাৰ তো এই চি এফ ইকুৱেল চোৱা এইকেইটাৰ মাজত কি মিল আছে ইয়াতো টু আছে ইয়াতো টু আছে টু ডি পাৱাৰ টু আছে টু দি পাৱাৰ ছিক্স আছে কম থকাটো ল'ব লাগিব টু দি পাৱাৰ টু ইন টু এইবাৰ চোৱা কি মিল আছে ইলেভেন আছে ইলেভেন টু লৈ লোৱা ত' টু দি পাৱাৰ টু মানে ফ'ৰ ইন টু ইলেভেন ইলেভেন ইন টু ফ'ৰ ফ'ৰ্টি ফ'ৰ হৈ গ'ল ছয় নম্বৰটোতো একেই কুৱেশ্যন ফাইণ্ড এলচিয়াম অফ ফ'ৰ এইট্টি এণ্ড টু ফিফটি ছিক্স ইউজিং প্ৰাইম ফেক্টৰাইজেচন মানে এই দুটাৰ কি কৰিব লাগে এল চি এম উলিয়াব লাগে ত' ফ'ৰ এইট্টিৰ মৌলিক উৎপাদিকৰণত কি হ'ব দুই এদি কিমানবাৰ যাব দুই দুগুণ চাৰি দুই চাৰিগুণ আঠ শূন্য দুই এদি দুই এগুণ দুই দুই দুগুণ চাৰি শূন্য দুই দি ছিক্সটি দুই এদি থাৰ্টি দুই এদি ফিফটিন তিনিদি যাব পাঁচবাৰ ত চাৰতে কি আছে টু ফিফটি ছিক্স टू फिफ्टी सिक्स दी जागुण दई गुण सारे दुन षुल्लो दी सिक्सटी फोर दी थार्टी टू दी षोलो दी आठ दी चार दी नंबर. कैसे फोर एट्टी इक्वल टू दि पावर फाइव इनटू कैसे थ्री इंटू फाइव टू फिफ्टी सिक्स ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট টু দি পাৱাৰ এইট এল চিয়েম ইকুৱেল এলচিয়াম মানে কি চোৱা এই দুটাৰ পৰা মিল থকাকেইটাও আহিব মিল নথকাকেইটাও আহিব তাৰমানে ইয়াতো টু আছে ইয়াতো টু আছে দুইৰ পাৱাৰ যিটো বেছি আছে কি আছে টু দি পাৱাৰ এইট আছে এইটো আহিব টু দি পাৱাৰ এইট ইন টু থ্ৰী এটা আছে ফাইভ এটা আছে ঠিক আছে টু দি পাৱাৰ এইট মানে টু ফিফটি ছিক্স টু ফিফটি ছিক্স ইন টু থ্ৰী ইন টু ফাইভ ফিফটিন থ্ৰী এইট ফ'ৰ জিৰ' ওলাব ছেভেন নম্বৰটো চোৱা ইয়াত কি বুলি কৈছে প্ৰুফ ডেট ছেভেন মাইনাছ টু ৰুট থ্ৰী ইজ ইৰেচনেল নম্বৰ তাৰমানে আমি এই ছেভেন মাইনাছ টু ৰুট থ্ৰীটো এটা অপৰিমেয় সংখ্যা বুলি দেখুৱাব লাগে তো গিভেন ডেট দিয়া আছে ৰুট থ্ৰী ইজ ইৰেচনেল নম্বৰ ৰুট থ্ৰীটো অপৰিমেয় বুলি আমাক দিয়া আছে ছেভেন নম্বৰটো চোৱা আমি কি কৰিব লাগে ছেভেন মাইনাছ টু ৰুট থ্ৰীটো অপৰিময় বুলি দেখুৱাব লাগে তাৰ কাৰণে প্ৰথমতে আমি কি কৰিব লাগিব বিৰুদ্ধভাৱে ধৰা হ'ল ধৰি লওক আমি বিৰুদ্ধভভাৱে ধৰি ল'ম এই ছেভেন মাইনাছ টু ৰুট থ্ৰীটো অপৰিমেয় দেখুৱাব লাগে পৰিমেয় বুলি আমি ধৰি লৈছোঁ ঠিক আছে যিহেতু পৰিমেয় ভগ্নাংশত থাকিব ঠিক আছে ছেভেন মাইনাছ টু ৰুট থ্ৰী ইকুৱেল ভগ্নাংশত লৈ লোৱা এ বাই বি য'ত এই এ আৰু বি টো কি হ'ব সহমিক এইবাৰ আমাক কুৱেশ্যনত কি বুলি কৈছে ৰুট থ্ৰীটো অপৰিম বুলি দিয়া হৈছে ঠিক আছে তেতিয়াহ'লে বাওঁফালে আমি ৰুট থ্ৰীটো ৰাখিব যত্ন কৰিম তো ইম প্লাছ ৰুট থ্ৰী ইয়াৰ লগত আছে মাইনাছ টু ৰুট থ্ৰী টো ৰাখা বাকী এইফালে কি আছে এ বাই বি ছেভেন টু প্লাছত আছে এইফালে গ'লে মাইনাছত ত' ইম প্লাছ মাইনাছ টু ৰুট থ্ৰী ইকুৱেল লখাগু হৈ যাব বি ত' এ মাইনাছ ছেভেন বি হ'ব ঠিক আছে ত' ইম প্লাছ এইফালে ৰুট থ্ৰী ৰাখি দিয়া ৰুট থ্ৰী ৰাখি দিলে কি হ'ব এইফালে এ মাইনাছ ছেভেন বি মাইনাছ টু ইন টু বি কৰিলে কি হ'ব মাইনাছ টু বি ট ইম প্লেচ কি আছে ৰুট থ্ৰী ইকুৱেল চোৱা তলৰ ওপৰত মাইনাছ দিনটো কৰা মাইনাছ এ মাইনাছ ছেভেন বি তলত কি আছে মাইনাছ মাইনাছ টু বি ৰুট থ্ৰী ইকুৱেল চোৱা ইয়াত কি পাইছা চোৱা মাইনাছ এ মাইনাছ মাইনাছ প্লাছ চেভেন বি মাইনাছ মাইনাছ কি হৈ গ'ল প্লাছ টু বি গতিকে লাষ্টত এনেকৈ লিখি দিবা ইয়াত যিহেতু এইটো ভগ্নাংশত আছে গতিকে এইটো কি হ'ব পৰিমেয় এইটো যদি পৰিমেয় হয় ৰুট থ্ৰী কি হ'ব পৰিমেয় তো তেনেকৈ লিখা যিহেতু মাইনাছ এ প্লাছ ছেভেন বি বাই টু বি টু বি পৰিমেয় গতিকে ৰুট থ্ৰী কি হ'ব পৰিমেয় যিহেতু ইকুৱেল হৈ আছে এইটো পৰিময় হ'লে এইটো পৰিমেয় কিন্তু এই যিটো উক্তি এই উক্তিটোৱে কি কৰিছে আমাৰ যিটো ৰুট থ্ৰী অপৰিময় বুলি দিয়া আছিলে সেই অপৰিমেয় সত্ৰটো কি কৰিছে বিৰোধ কৰিছে নাই যিহেতু বিৰোধ কৰিছে গতিকে কি হ'ব এইটো আমাৰ কি হ'ব অপৰিমীয় তো এইটো যদি অপৰিমীয় হয় অৰ্থাৎ এইটো ক'ৰ পৰা আহিছে ইয়াৰ পৰাই আহিছে তো এইটো কি হ'ব আমাৰ অপৰিমেয় গতিকে ছেভেন মাইনাছ টু ৰুট থ্ৰী কি হ'ব অ' চৰি অপৰিময় হ'ব অপৰিমীয় ত' আমি চেপ্টাৰৰ চলিউচনবিলাক কৰোঁতে এইখিনি অতি ধুনীয়াকৈ বুজাইছোঁ তোমালোকে সেই ভিডিঅ'বিলাকো চাবা আঠ নম্বৰটো চোৱা প্ৰুফ ডেট এইট প্লাছ ফাইভ ৰুট ফাইভ ইজ এণ্ড ইৰেচনেল নাম্বাৰ গিভেন ডেট ফাইভ ইজ এণ্ড ইৰেচনেল নাম্বাৰ অৰ্থাৎ এইট প্লাছ ফাইভ ৰুট ফাইভটো আমি অপৰিমেয় দেখুৱাব লাগে আৰু ৰুট ফাইভটো অপৰিমা বুলি আমাক দিয়া আছে এইটোকো আমি আগৰ দৰেই কৰিম আঠ নম্বৰ চোৱা এইট প্লাছ ফাইভ ৰুট ফাইভ আমি কি দেখুৱাব লাগে অপৰিমেয় দেখুৱাব লাগে তো ইয়াক আমি বিৰুদ্ধভাৱে ধৰি ল'ম যে এইট প্লাছ ফাইভ ৰুট ফাইভ পৰিমাণ বুলি ধৰি ল'ম ঠিক আছে ত' পৰিমাণ হ'লে এইট প্লাছ ফাইভ ৰুট ফাইভটো কি হ'ব এ বাই বি হ'ব য'ত এ আৰু বি কি হ'ব সহমলিক ঠিক আছে তেতিয়াহ'লে চোৱা ফাইভ ৰুট ফাইভটো যদি আমি এইফালে ৰাখি দিওঁ এইফালে কি আছে এ বাই বি এইটটো প্লাছত আছে এইফালে গ'লে কি হ'ব মাইনাছত তো ইমপ্লাছ ফাইভ ৰুট ফাইভ ইকুৱেল লখা গৈ গ'ল আমাৰ বি ইয়াত এ মাইনাছ বি ইন টু এইট এইট বিমপ্লাছ চোৱা ৰুট ফাইভটো ৰাখি দিলোঁ এইফালে আছে আমাৰ এ মাইনাছ এইট বি বাই বি টোৰ তলত আছে ত' বি ইন টু ফাইভ ফাইভ বি তো লাষ্টত এনেকৈ লিখি দিয়ে যিহেতু এ মাইনাছ এইট বি বাই ফাইভ বি পৰিমেয় যিহেতু এইটো পৰিমেয় গতিকে ৰুট ফাইভো পৰিমাণ হ'ব ঠিক আছে কিন্তু ইয়ে কি কৰিছে আমাৰ আমাক যে কৈছে ৰুট ফাইভ অপৰিমেয় বুলি কৈছে সেই উক্তিটো কি কৰিছে বিৰোধ কৰিছে যিহেতু বিৰোধ কৰিছে গতিকে আমাৰ এইট প্লাছ ফাইভ ৰুট ফাইভটো কি হ'ব অপৰিমেয় বাছ এইখিনিয়ে প্ৰথমতে বিৰুদ্ধভভাৱে ধৰি ল'ব লাগে পৰিময় বুলি তাৰপিছত এনেকৈ সৰল কৰি দেখুৱাই দিব লাগে অপৰিমেয় বাছ এইবাৰ নম্বৰ চোৱা প্ৰুফ ডেট ইলেভেন প্লাছ থ্ৰী ৰুট টু ইজ এন ইৰেচনেল নাম্বাৰ মানে এই ইলেভেন প্লাছ থ্ৰি ৰুটটো আমি কি দেখুৱাব লাগে অপৰিমেয় দেখুৱাব লাগে আৰু আমাক দিয়া আছে ৰুটটো এটা অপৰিমেয় সংখ্যা ঠিক আছে ন নম্বৰ চোৱা ইয়াত আমি কি কৰিব লাগে ইলেভেন প্লাছ থ্ৰি ৰুটটো আমি অপৰিমেয় দেখুৱাব লাগে তো বিৰুদ্ধভভাৱে আমি ধৰি লৈছোঁ বিৰুদ্ধভাৱে ধৰা হ'ল ইলেভেন প্লাছ থ্ৰি ৰুটটো পৰিমাণ বুলি ধৰি লৈছোঁ পৰিমাণ হ'লে তো ইলেভেন প্লাছ থ্ৰী ৰুট টু এ বাই বি ঠিক আছে অৰ্থাৎ পি বাই কিউ আহিছে য'ত এ আৰু বি সহমৌলিক ইমপ্লাছ চোৱা থ্ৰী ৰুট টু ইকুৱেল কি আছে এ বাই বি ইলেভেন টু প্লাছত আছিলে এইফালে ক'লে মাইনাছত তো ইমপ্লাছ থ্ৰী ৰুট টু ইকুৱেল লক্ষ্যকো হ'ব বি এইফালে কি আছে এ মাইনাছ ইলেভেন ইন টু বি ইলেভেন বি ট ইমপ্লাছ ৰুট টু ইকুৱেল এ মাইনাছ ইলেভেন বি বাই থ্ৰী ইন টু বি থ্ৰী বি তো ইয়াত কি দেখা গৈছে ভগ্নাংশত আছে যিহেতু এইটো পৰিমেয় এইটো কি হ'ব আমাৰ পৰিমেয় ঠিক আছে ত' লাষ্টত লিখা যিহেতু এ মাইনাছ ইলেভেন বি বাই থ্ৰী বি পৰিমেয় গতিকে কি হ'ব ৰুটটো পৰিমেয় যিহেতু এই দুটা কি হয় ইকুৱেল ইকুৱেল হ'লে কি হ'ব এইটো পৰিমাণ যদি এইটো পৰিমেয় কিন্তু ইয়ে কি কৰিছে ৰুটটো যে অপৰিময় বুলি কৈছিল সেই সত্ৰটোক কি কৰিছে বিৰোধ কৰিছে যিহেতু ৰুটটো অপৰিমেয় এই সত্ৰটোক বিৰোধ কৰিছে বিৰোধ কৰিলে কি হ'ব এইটো পৰিমাণ হ'ব নোৱাৰে এইটো কি হ'ব আমাৰ অপৰিময় হ'ব ঠিক আছে বুজি পাইছা এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আমি অনুশীলনী এক্সাৰচাইজ ওৱান পইণ্ট থ্ৰীত কৰি আহিছোঁ ছেকশ্যন চিট কি বুলি কৈছে যে ইয়াত শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যনবিলাক আছে থ্ৰী মাৰ্কৰ কুৱেশ্যন দহ নম্বৰটো চোৱা এ নম্বৰটোত কি বুলি কৈছে প্ৰুফ ডেট ৰুট থ্ৰী ইজ এণ্ড ইৰেচনেল নাম্বাৰ ৰুট থ্ৰীটো এটা অপৰিমীয় সংখ্যা বুলি আমি প্ৰমাণ কৰি দেখুৱাব লাগে আৰু ইয়াত অ'ৰ এটা দিয়া আছে আৰু এটা কুৱেশ্যন আছে সেইটো পিছত চাই আছোঁ চোৱা ৰুট থ্ৰি অপৰিময় সংখ্যা বুলি আমি আগতে প্ৰমাণ কৰি আহিছোঁ তোমালোকৰ কিতাপৰ পেজ নাম্বাৰ পেজ নাম্বাৰ থাৰ্টি নাইনত আছে উদাহৰণ নাইন পেজ নাম্বাৰ থাৰ্টি নাইনৰ উদাহৰণ নাইনটো চাবা তাত তোমালোকৰ কৰি থোৱা আছে আৰু এইটো তোমালোকক বুজাই দিছোঁ কৰি দিছোঁ তোমালোকে সেই ভিডিঅ'টো চাবা ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব এইবাৰ ছ' অ'ৰটোত কি বুলি কৈছে বি নম্বৰ কুৱেশ্যনটোত কি বুলি কৈছে দ্য ট্ৰেফিক লাইটছ এট থ্ৰী ডিফাৰেঞ্চ ৰোড ক্ৰচিং চেঞ্জেছ আফটাৰ এভৰি ফৰ্টি এইট ছেকেণ্ড ছেভেণ্টি টু ছেকেণ্ডছ এণ্ড ওৱান জিৰ' এইট ছেকেণ্ড ৰেচপেক্টিভলি তাৰমানে ইয়াত কি বুলি কৈছে তিনিটা বেলেগ বেলেগ ৰাস্তাত ট্ৰেফিক লাইট তিনিটা আছে সেই তিনিটা লাইট ক্ৰমে ফ'ৰ্টি এইট ছেকেণ্ড ছেভেণ্টি টু ছেকেণ্ড আৰু ওৱান জিৰ' এইট ছেকেণ্ড পিছে পিছে চেঞ্জ হৈ থাকে মানে লাইটবিলাক জ্বলে আৰু ইফ দে চেঞ্জ চিমিলেনিয়াছলি এট ছেভেন এ এম যদি তিনিওটা লাইট একেলগে ৰাতিপুৱা সাতটা বজাত জ্বলে এট হোৱাট টাইম দে উইল চেঞ্জ টুগেদাৰ নেক্সট মানে ইয়াত কি বুলি কৈছে যদি ৰাতিপুৱা তিনিওটা লাইট একেলগে সাতটা বজাত জ্বলে ঠিক আছে তেতিয়াহ'লে পিছত আকৌ তিনিটা লাইট একেলগে কেতিয়া জ্বলিব তিনিওটা লাইট জ্বলাৰ চেঞ্জৰ সময়টো কি বুলি কৈছে ক্ৰমে ফ'ৰ্টি এইট ছেকেণ্ড ছেভেণ্টি টু ছেকেণ্ড আৰু এটাৰ ওৱান জিৰ' এইট ছেকেণ্ড একেলগে যদি ৰাতিপুৱা সাতটা বজাত জ্বলে তেতিয়াহ'লে নেক্সট আকৌ একেলগে কেতিয়া জ্বলিব সেইটো উলিয়াব লাগে তো এনেকুৱা ধৰণৰ কুৱেশ্যন আমি এক্সাৰচাইজ ওৱান পইণ্ট টুত কৰি আহিছোঁ এনেকুৱা ধৰণৰ কুৱেশ্যন আছিলে নহয় এটা এটা ঘণ্টা যদি ওঠৰ ছেকেণ্ড আৰু আন এটা ঘণ্টা যদি ষাঠি ছেকেণ্ডৰ অন্তৰ লগত বাজে দুয়োটা একেলগত বাজিলে আন কিমান ছেকেণ্ড পিছত দুয়োটা একেলগে বাজিব মানে তাৰে কনচেপ্ট বেচত ইয়াত এটা দিছে অৰ্থাৎ আমি কি কৰিম এই তিনিওটাৰ লখাগুলিয়াম ঠিক আছে লখাগুলিয়া যিমান পাবা এই ছেভেনৰ লগত প্লাছ কৰি দিলে কি হ'ব ৰাতিপুৱা সাতটা বজাত যদি একেলগে জ্বলিছিল তাৰ লগত প্লাছ কৰি যিমান পাবা সিমান বজাত আকৌ একেলগে লাইট তিনিওটা জ্বলিব দহৰ বি নম্বৰটো চোৱা ইয়াত কি বুলি কৈছে তিনিটা ভিন্ন পদ ক্ৰছিঙত ট্ৰেফিক লাইট ক্ৰমে ফৰ্টি এইট ছেকেণ্ড ছেভেণ্টি টু ছেকেণ্ড ওৱান জিৰ' এইট ছেকেণ্ডৰ পিছত সলনি হয় বুলি কৈছে তো আমি কি কৰিম ইয়াতো লক্ষ্য কৰি দিয়াম ঠিক আছে ছ' ফ'ৰ্টি এইট ইকুৱেল ত' ফৰ্টি এইটৰ মৌলিক উৎপাদিকৰণত লিখা দুই এদি কিমান টুৱেণ্টি ফ'ৰ বাৰ যাব দুই এদি টুৱেলভ বাৰ যাব দুই এদি ছিক্স বাৰ যাব দুই এদি থ্ৰী বাৰ যাব অৰ্থাৎ টু দি পাৱাৰ ফ'ৰ ইন্টু থ্ৰী তাৰপিছত কি আছে ছেভেণ্টি টু ছেভেণ্টি টু দুই এদি থ্ৰী বাৰ ছিক্স দুই দি এইটিন দুই দি নাইন থ্ৰী থ্ৰী ত' টু দি পাৱাৰ থ্ৰী ইন টু টু থ্ৰী টু দি পাৱাৰ টু তাৰপিছত কি আছে ওৱান জিৰ' এইট ওৱান জিৰ' ওৱান জিৰ' এইট দুই দি দুই পাঁচগুণ দহ দুই চাৰিগুণ আঠ দুই দি দুই দুগুণ চাৰি দুই সাতগুণ চৈধ্য তিনি দি ন বাৰ তিনি দি তিনি বাৰ টু দি পাৱাৰ টু ইন টু থ্ৰী টু দি পাৱাৰ থ্ৰী তো আমি কি কৰিব লাগে লক্ষ্য কৰি উলিয়াব লাগে লখাবোৰ উলিয়াবলৈ হ'লে চোৱা ইয়াত কি আছে টু আছে ইয়াতো টু আছে ইয়াতো টু আছে টুৰ পাৱাৰ যিটো বেছি কি আছে ফ'ৰ টু ডি পাৱাৰ ফ'ৰ লোৱা ইনটো ইয়াতো থ্ৰী আছে ইয়াতো থ্ৰী ইয়াতো থ্ৰী থ্ৰী টু ডি পাৱাৰ থ্ৰী লোৱা টু ইকুৱেল টু ডি পাৱাৰ ফ'ৰ মানে ছিক্সটিন ইন্টু থ্ৰি টি পাৱাৰ থ্ৰী মানে টুৱেণ্টি ছেভেন ছিক্সটিন আৰু টুৱেণ্টি ছেভেন ইন্টু কৰিলে ফ'ৰ থাৰ্টি টু অৰ্থাৎ এই তিনিওটা লাইট একেলগে ৰাতিপুৱা সাতটা বজাত জ্বলাৰ পিছত আকৌ কেতিয়া জ্বলিব বা সলনি হ'ব ফ'ৰ থাৰ্টি টু ছেকেণ্ড পিছত ছেকেণ্ড দি আছে ছেকেণ্ড পিছত জ্বলিব অৰ্থাৎ ফ'ৰ থাৰ্টি টু ছেকেণ্ড পিছত একেলগে সলনি হয় তো লিখা এনেকৈ উই ন' আমি জানো আমি পাইছিলোঁ যে ছিক্সটি ছেকেণ্ড ইকুৱেল কিমান আছিলে এক মিনিট এতিয়া ছয় ছেকেণ্ড কিমান দি আছে ফ'ৰ থাৰ্টি টু ছেকেণ্ড অৰ্থাৎ কিমান মিনিট হ'ব এতিয়া ফ'ৰ থাৰ্টি টু ছেকেণ্ড ইকুৱেল কিমান মিনিট হ'ব ছেভেন মিনিট টুৱেলভ ছেকেণ্ড হ'ব ঠিক আছে যিহেতু ছিক্সটি ছেকেণ্ডত এক মিনিট হয় ফ'ৰ থাৰ্টি টু ছেকেণ্ড মানে কি হ'ব ছেভেন মিনিট টুৱেলভ ছেকেণ্ড গতিকে ইমান সময়ৰ পিছত তিনিওটা লাইট আকৌ একেলগে জ্বলে বা সলনি হয় ত' এতিয়া সময়টো কিমান হ'ব কেইটা বাজিব সময় ৰাতিপুৱা আছিলে আমাৰ সাত বজাত ঠিক আছে সাত বজাত চেঞ্জ হয় তাৰপিছত সাত বাজি সাত মিনিট বাৰ ছেকেণ্ড পিছত আকৌ সলনি হ'ব তো ইমান এ এম লিখি দিয়া ৰাতিপুৱা হৈ গ'ল তো এই পেপাৰত থকা চেপ্টাৰ ওৱানৰ ওপৰত যিখিনি এম চি কিউ আৰু লং এনচাৰ টাইপৰ কুৱেশ্যন আছিলে সেইখিনি তোমালোকৰ ছ'লভ কৰি দিছোঁ আৰু চেপ্তাৰ টুৰ পৰা এইখিনি কুৱেশ্যন তোমালোকে চাই যোৱা যিহেতু তোমালোকৰ এতিয়া ক্লাছবোৰ ষ্টাৰ্ট হৈছেহে বাকী চেপ্টাৰবোৰ এতিয়া পঢ়োৱা হোৱা নাই সেইকাৰণে বাকীবোৰৰ চলিউচন এতিয়া কৰি দিয়া নাই চেপ্টাৰ ওৱানৰ চলিউচনখিনি কৰি দিলোঁ বাকীখিনি তোমালোকে ইয়াৰ পৰা চাই চাই প্ৰেক্টিছ কৰি লোৱা তোমালোকৰ কুৱেশ্যন পেপাৰটো ইয়াৰ পৰাও চাই ল'ব পাৰা বা তোমালোকক এই কুৱেশ্যন পেপাৰটো লিংক ডিছক্ৰিপশ্যনত দি দিম তাৰ পৰাও চাই ল'ব পাৰিবা